গুড মর্নিং হোম আপনার চাই আছে বর্ণিল এন্টারটেইনমেন্ট। আজি আমি এটা আপনার ভারতবর্ষের আচরিত বস্তু দেখাম। আমি চাবলে গই আছো, আপনার দেখাম আমার গাঁর বন্ধুসলের লগলাগি মানে আমি চাবলে আইসো। এ আমার বন্ধুসল আছে, আপনার আপনার আমার বন্ধুসল দেখাবলে চেষ্টা করিম। এইখন গাড়িতে আমি আহিছো, এইখন গাড়ি ইয়াতে আমি অলপমান ৰখিলো, মানে চাহ তাহ খাই লম, মানে মুটি চুটিও ললো। আমি গাড়ির ভিতরতে বহি খালো, এ হেমংগটা আছে, খাই লৈ মানে আমি আৰু যাত্ৰা কৰিম। বলক ভিডিঅটো চাই থাকিব। এয়া এই হৰাই ঘৰ দলং পালো, এয়া চাওক দেখো দেখুৱাই আছো। এইফালে শ্বিলং যাব পাৰি না? লেখা আছে এইফালে শ্বিলং, এইফালে তো শ্বিলং। আমি মানে ইয়াতে ৰখিলো, কিবা এটা খাই লম। এই আমার বন্ধুসকলে বহিছে হোটেলের ভিতর, আমি বাইর আছো। সকলে খাত ব্যস্ত, এতিয়া হেমংগটে খাই আছে। ইয়াতে ৰখিলো, মানে আপোনালোকক আচৰিত বস্তুটো দেখুৱাৰ আগতে আমি মানে বৰদোৱা সত্ৰ এখন চাই যাম। এই আমি সত্ৰত মানে ৰখিছো, ইয়াতে গাড়ীখন পাৰ্কিং কৰিলোঁ। এতিয়া আমি ধূপচাকি লৈ মানে সত্ৰৰ ভিতৰলৈ যাম। সেইকাৰণে আমাৰ বন্ধুসকলে ইয়াতে নামিছে, ধূপচাকি ল'ব। তো বলক আমি সত্ৰখন আপোনালোকক দেখুৱাইছোঁ।
এয়া আমি সকলোৱে ভিতৰলৈ গৈ আছোঁ। এয়া ইয়াতে শংকৰদেৱৰ জন্মস্থান, এই মানে বটদ্ৰৱা থান। এয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া চাওক, আমাৰ বন্ধুসকলে মানে সত্ৰৰ সত্ৰাধিকাৰৰ লগত কথা পাতি আছে। বটদ্ৰৱা থানৰ ভিতৰৰ পৰিৱেশটো আপোনালোকে দেখাইছোঁ। এয়া চাওক মণিগুটটো, এয়া শংকৰদেৱ গুৰুজনাৰ মানে এয়া আসন। এয়া আপোনালোকে চাওক ভালদৰে, ভিতৰলৈ যাবলৈ নিদিয়ে, মানে লংপেণ্ট চাৰ্ট পিন্ধি যাবলৈ নিদিয়ে, ধুতি চোলা পিন্ধিলে যাবলৈ দিব। সেইবাবে আমি বাহিৰতে ৰৈ আছোঁ। আপোনালোকক বাহিৰৰ পৰা দেখালোঁ। এই চাওক, এইডাল মানে এনেকুৱা আচৰিত মানে শিলিখা গছ। এইডালেৰে মানে শংকৰদেৱ গুৰুজনাই মানে কাগজ কৰি লিখিছিল এইডাল গছেৰে। এইডালৰ বয়স প্ৰায় কিমান বছৰ হৈছে? প্ৰায় 600 বছৰ হৈছে। কিন্তু সেইডাল, এই যে ডাঙৰডাল লিখিছে, এইডাল এইডাল গছৰ মানে পলিহে। সেইডাল চাওক কিমান ডাঙৰ হৈছে। এইডাল 600 বছৰ হৈছে, ইমান সৰুৱে হৈ আছে চাওক। এয়া বৰদোৱা সত্ৰৰ আকাশী গংগা। আপোনালোকক অলপমান দেখাবলৈ চেষ্টা কৰিম। যিসকল ৰাইজে মোৰ চেনেলটো চাই আছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব। যিসকল ৰাইজে হয়তো বৰদোৱালৈ অহা নাই, এবাৰ আহিব চাবলৈ, বহুত ভাল লাগিব। বহুত ভাল লগা পৰিৱেশ, আমি চালোঁ ভাল লাগিল, আপোনালোককো দেখাবলৈ চেষ্টা কৰিম। এইটো মানে আকাশী গংগা বুলি কয়। কি হৈছিল, কেনেকৈ হৈছিল আমি ভালদৰে নাজানো, সুধিব লাগিব। সুধিম বাৰু এজনক। আগতে আপোনালোকক অলপমান দেখাই লৈছোঁ। এটা বিশাল আকৃতিৰ পুখুৰী মানে। জনক মানে সুধিবলৈ চেষ্টা কৰিম, আকাশী গংগা মানে কি বস্তু হয়, কি হয় মানে, আমি কেনেকৈ হৈছিল, কি কথা, আমি একো নাজানো না, নতুনকৈ চাবলৈ হৈছোঁ। আপুনি অলপমান কৰিলে ভাল আছিল, কেনেকৈ কি হৈছিল মানে কওকচোন অলপ। এই মানে শংকৰদেৱ জন্ম যেতিয়া ইয়াত হ'ল, জন্ম হোৱাৰ পিছত তেওঁ মানে শাস্ত্ৰ দিশত, ভকত বৈষ্ণৱৰ দিশত তেওঁ মানে অগ্ৰণী হ'ল। আৰু কেনেকৈ ভকত বৈষ্ণৱসকল জীয়াই থাকিব সেইটো তেওঁৰ এটা উপায় অৱলম্বন কৰিলে। কৰাৰ পিছত তেখেতে প্ৰথম এই পুখুৰীটো খান্দিলে। পুখুৰীটো খান্দি
মানে তেওঁক কিছু মাছ পোহা মানে হেৰি কৰিলে, ব্যৱস্থা কৰিলে। তাৰপিছত অসমৰ বিভিন্ন ঠাইৰ, অসমৰ বাহিৰৰ বিভিন্ন ঠাইৰ মানে ভক্তসকল আহি ইয়াত মানে বৰদোৱাৰ স্থান বুলি আলিপুখুৰী ঠাইত কেনেকৈনো শংকৰদেৱৰ জন্ম হৈছিল সেই বিষয়টো তেওঁলোকে চাবলৈ মানে আহে। আৰু তেওঁলোকে ইয়াতে এই পুখুৰীৰ পাৰত মানে ৰন্ধা বঢ়া কৰি এসাঁজ খাই বৈ মানে ৰব পাৰে। আৰু তেখেতৰ দৰ্শন হিচাপে নামঘৰ আছে, তেখেতে প্ৰতিষ্ঠা কৰি থৈ যোৱা এগুচি বন্তি তেওঁৰ মানে জ্বলন্ত হৈ থাকে, দিনে ৰাতিয়ে সমানে জ্বলি থাকে। মহাপুৰুষ গুৰুজনাৰ মানে বিষয়ে ক'বলৈ বহুত কথা লাগে, কিন্তু সকলোবিলাক ক'বলৈ আমি নাই, বহুত সময় লাগিব, ইয়াতে তেখেতে শাস্ত্ৰীপাতৰ মানে পুথি লিখিছিলে, ইয়াতে কীৰ্তন দশম ভাগৱত আদি তেওঁ মানে লিখনি কৰিছিলে। তাই কীৰ্তনৰখন লিখি লিখাৰ পিছত মানে ভকতসকলক তেওঁ কৈছিলে যে ক্ৰী মানে ক্ৰিয়া, তন মানে গাখীৰ, মানে এই গাখীৰ এটা কেঁচুৱাই যেনেকৈ মানে গাখীৰ খাই জীয়াই থাকে ঠিক তেনেকৈ মানে কীৰ্তনখন পঢ়িও শুনি আমি পান কৰি মানে জীয়াই থাকিব পাৰোঁ, কৰি জীয়াই থাকিবলৈ উপায় অৱলম্বন কৰিছে। ঠিক আছে, আপোনালৈ ধন্যবাদ থাকিল, আৰু পিছত আহিলে লগ পাম। ঠিক আছে, ধন্যবাদ। আমাৰ পাঠশালাত ঘৰ, কিমান মাছ আছে পুখুৰীত চাওক, এই মুড়ি দিছিলোঁ মানে কিমান মাছ আছে খাবলৈ আহিছে, কুইণ্টল কুইণ্টলে মাছ আছে চাই লওক। এ ভাই হিচাপ নিকা যে কি মাছে মাছ আছে, বন্ধুসকল ফাইনেলি আমি আপোনালোকক দেখাবলৈ আহি থকা বস্তুটো হৈছে মৃত্যুঞ্জয় মন্দিৰ, ভাৰতৰ ভিতৰত এই সৰ্ববৃহৎ মানে শিৱলিংগ। এইটো চাওক, আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু দেখাম ওচৰলৈ গৈ ভালদৰে। এয়া আমি সকলোৱে ইয়াতে চাকি বন্তি জ্বলালোঁ, এয়া চাওক। এয়া আমি মন্দিৰৰ ওপৰলৈ আহিছোঁ, দেখাম আপোনালোককো কিমান বিশাল আকাৰৰ মানে লিংগ হয়, আৰু চাব ভালদৰে দেখাই আছোঁ। বিশাল আকাৰৰ মানে এইটো লিংগ চাওক, বলক লিংগটোৰ চাৰিওফালে আপোনালোকক দেখাম। চাই বহুত ভাল লাগিলে, আপোনাৰো চাগৈ ভাল লাগিছে, যদি ভাল লাগিছে এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, আৰু নতুনকৈ ভিডিঅ' দিলে আপোনালোকে পাবৰ বাবে ন'টিফিকেশ্যনটো আগতীয়াকৈ পাবৰ বাবে বেল আইকনটো দবাই দিব। এয়া মন্দিৰৰ ভিতৰৰ পৰিৱেশ, এয়া চাওক কি সুন্দৰকৈ ভিতৰটো সজাই পৰাই তুলিছে।
দেখা পালে এয়াই আছিল আজির আচরিত ভিডিওটো মানে আপনাদের কইস ভারতবর্ষর সর্ববৃহৎ মানে শিবলিঙ্গ এই আপনার দেখালো আর ভিডিওটা ইয়াতে মানে সমাপ্ত করলো। ধন্যবাদ, আপনাদের লাইক করব, শেয়ার করব আর চ্যানেলটা সাবস্ক্রাইব করে দিব।